नमस्कार, मैं जुनमणि दास एम एस इलार्न अनलाइन प्रतिष्ठान आपनलोक स्वागतम जनाइछो। एई भिडियोत आपनाक जनाबो उलाइछो अपारेटिंग सिस्टेमर विषय पार्ट टू द्वितीय लेसन एटा पीसी किदरे सेटअप करे। जदि आपुनि आमार एई पाठ्यक्रमटोत एनरोल करिब बिचारे तेन्ते तलत दिया डिस्क्रिप्शन बक्सत थका वेबसाइटर लिंकटोत क्लिक करक। আপোনাৰ এটা নতুন কম্পিউটাৰ আছে আৰু আপুনি ইয়াক সেটআপ কৰিবৰ বাবে সাজু। এইবোৰ দেখাত জটিল যেন লাগে কিন্তু প্ৰকৃততে ই অতি সহজ, আপুনি ভবাৰ দৰে নহয়। বেছিভাগ কম্পিউটাৰ একেধৰণৰে সেটআপ কৰা হয়, সেয়েহে ই একো বিষয় নহয় কি ব্ৰেণ্ডৰ কম্পিউটাৰ আপুনি ব্যৱহাৰ কৰি আছে। যদি আপুনি নতুন কম্পিউটাৰ এটা সেটআপ কৰিব বিচাৰে তেন্তে বক্সটোৰ ভিতৰতে হয়তো আপুনি পাব হাউ টু গাইড, তাত ষ্টেপ বাই ষ্টেপ ডিটেইলছবোৰ দিয়া থাকে। যদি কোনো ধৰণৰ ইনষ্ট্ৰাকশ্যনছ গাইড নাপায় আপুনি তথাপিও কেইটামান সহজ ষ্টেপত কম্পিউটাৰটো ছেটআপ কৰিব পাৰে। আমি আপোনাক দেখাম সাধাৰণ কম্পিউটাৰ এটা ছেটআপ কৰিবলৈ প্ৰয়োজনীয় বিভিন্ন ষ্টেপসমূহ। লেপটপ কম্পিউটাৰ এটাৰ ছেটআপ প্ৰক্ৰিয়া। যদি আপোনাৰ এটা লেপটপ আছে ছেটআপ কৰাটো সহজ, মাত্ৰ অপেন কৰিব লাগিব আৰু পাৱাৰ বুটামটো প্ৰেছ কৰিব লাগিব। যদি বেটাৰীটোৰ চাৰ্জ নাথাকে তেন্তে আপোনাৰ এচি এডাপ্টাৰটো প্লাগ ইন কৰাৰ প্ৰয়োজন হ'ব। আপুনি চাৰ্জত থকা সময়তো লেপটপ ব্যৱহাৰ কৰিব পাৰিব। যদি আপোনাৰ লেপটপৰ লগত যিকোনো পেৰিফেৰিয়েল ডিভাইচবোৰ থাকে যেনে এক্সটাৰনেল স্পীকাৰ, মাউচ, কীবৰ্ড আদি, তেন্তে এই ডিভাইচবোৰ USB পৰ্টত কানেক্ট কৰিব পাৰে। লেপটপ আৰু ডেস্কটপবোৰ সাধাৰণতে একেধৰণৰ কানেকশ্যন ব্যৱহাৰ কৰা হয়, সেয়েহে একে ষ্টেপ ব্যৱহাৰ কৰাৰ প্ৰয়োজন হ'ব। ডেস্কটপ কম্পিউটাৰ এটাৰ ছেটআপ প্ৰক্ৰিয়া। ষ্টেপ ওৱান, বক্সৰ পৰা মনিটৰ আৰু কম্পিউটাৰ কেছটো খোলক। যদি তাত কোনো প্লাষ্টিক কভাৰ বা প্ৰটেক্টিভ টেপ আছে তাক এৰুৱাওক। এখন ডিস্ক বা কাৰ্যক্ষেত্ৰত মনিটৰ আৰু কম্পিউটাৰ কেছটো ৰাখক। ইয়াক লক্ষ্য ৰাখক, কম্পিউটাৰ কেছটো এটা এনেকুৱা ঠাইত ৰাখে য'ত মুক্তভাৱে বায়ু চলাচল কৰিব পাৰে। ই আপোনাৰ কম্পিউটাৰটো অতিৰিক্ত গৰম হোৱাৰ পৰা পৰিত্ৰাণ দিব। ষ্টেপ টু, মনিটৰ কেবলৰ স্থাপন। কেবলডালৰ এটা মোৰ কম্পিউটাৰ কেছৰ পাছফালে থকা মনিটৰ পৰ্টৰ লগত সংযোগ কৰিব আৰু আনটো মোৰ মনিটৰত। আপুনি মনিটৰ কেবলডাল সুৰক্ষিতভাৱে সংযোগ কৰিবলৈ সূক্ষ্ম স্ক্ৰিউবোৰ ভালকৈ লক্ষ্য কৰিব। বহুতো কম্পিউটাৰ কেবল এক নিৰ্দিষ্ট ধৰণৰ ফিট হয়। যদি কেবলবোৰ ফিট নহয় জোৰ নিদিব, আপুনি কানেক্টৰটোৰ ক্ষতি কৰিবও পাৰে। সুনিশ্চিত কৰক প্লাগটো পৰ্টৰ লগত এলাইন্স কৰাৰ পিছত ইয়াক সংযোগ কৰা। আপোনাৰ যদি মনিটৰ কেবলডাল বিচাৰোঁতে কিবা অসুবিধা হয় কম্পিউটাৰৰ লগত অহা ইনষ্ট্ৰাকশ্যন মেনুৱেলৰ সহায় লওক। ষ্টেপ থ্ৰী, কীবৰ্ডখন লওক আৰু নিৰ্ণয় কৰক USB নে PS2 কানেক্টৰ ব্যৱহাৰ কৰা আছে। যদি কীবৰ্ডত USB কানেক্টৰ ব্যৱহাৰ কৰা আছে তেন্তে কম্পিউটাৰৰ পিছফালে থকা যিকোনো এটা USB পৰ্টত ইয়াক প্লাগ কৰক। যদি কীবৰ্ডত PS2 কানেক্টৰ ব্যৱহাৰ কৰা হয় তেন্তে কম্পিউটাৰৰ পিছফালে থকা বেগুনীয়া কীবৰ্ড পৰ্টত ইয়াক প্লাগ কৰক। ষ্টেপ ফ'ৰ, মাউচটো লওক আৰু নিৰ্ণয় কৰক USB নে PS2 কানেক্টৰ ব্যৱহাৰ কৰা আছে। যদি কীবৰ্ডত USB কানেক্টৰ ব্যৱহাৰ কৰা আছে তেন্তে কম্পিউটাৰৰ পিছফালে থকা যিকোনো এটা USB পৰ্টত ইয়াক প্লাগ কৰক। যদি মাউচত PS2 কানেক্টৰ ব্যৱহাৰ কৰা আছে তেন্তে কম্পিউটাৰৰ পিছফালে থকা সেউজীয়া মাউচ পৰ্টত ইয়াক প্লাগ কৰক। যদি আপোনাৰ ৱায়াৰলেছ মাউচ বা কীবৰ্ড আছে তেন্তে আপুনি এটা ব্লুটুথ ডংগল সংযোগ কৰিব লাগিব। অৱশ্যে লেপটপ কম্পিউটাৰবোৰত ইনবুইল্ট ব্লুটুথ থাকে, সেয়েহে এডাপ্টাৰ সংযোগ কৰিবলগীয়া নহয়। ষ্টেপ ফাইভ, যদি আপোনাৰ এক্সটাৰনেল স্পীকাৰ বা হেডফোন আছে তেন্তে আপুনি এইবোৰক কম্পিউটাৰৰ অডিঅ' পৰ্টত সংযোগ কৰক। এই পৰ্টটো কম্পিউটাৰ কেছৰ আগ বা পাছফালে থাকে। বহুতো কম্পিউটাৰত কালাৰ কোডেড পৰ্ট থাকে। স্পীকাৰ বা হেডফোন সেউজীয়া পৰ্টত আৰু মাইক্ৰ'ফোন গোলপীয়া পৰ্টত সংযোগ কৰিব। সেই ঠাইতে থকা নীলা পৰ্টত অন্য ধৰণৰ যন্ত্ৰ সংযোগ কৰিবলৈ ব্যৱহাৰ কৰে। কিছুমান স্পীকাৰ, হেডফোন আৰু মাইক্ৰ'ফোনত অডিঅ' প্লাগৰ পৰিৱৰ্তে USB কানেক্টৰ থাকে। এইবোৰ যিকোনো USB পৰ্টত সংযোগ কৰিব পাৰি। ইয়াৰ বাহিৰেও লেপটপ কম্পিউটাৰবোৰত ইনবুইল্ট স্পীকাৰ বা মাইক্ৰ'ফোন থাকে। ষ্টেপ ছিক্স, আপোনাৰ কম্পিউটাৰৰ লগত অহা দুটা পাৱাৰ ছাপ্লাই কেবল স্থাপন কৰক। প্ৰথম পাৱাৰ ছাপ্লাই কেবলডাল কম্পিউটাৰ কেছৰ পাছফালে প্লাগ কৰক আৰু তাৰ পাছত চাৰ্জ প্ৰটেক্টৰ বা UPSত। অন্য কেবলডাল মনিটৰৰ পৰা চাৰ্জ প্ৰটেক্টৰ বা UPSলৈ সংযোগ কৰক। আপুনি UPS ব্যৱহাৰ কৰিব পাৰে যি পাৱাৰ ছেভাৰ হিচাপে কাম কৰে আৰু অস্থায়ী পাৱাৰ যোগদান ধৰে যদি পাৱাৰ কানেকশ্যন নাথাকে। ষ্টেপ ছেভেন, শেষত ৱাল আউটলেটত চাৰ্জ প্ৰটেক্টৰ বা UPSটো প্লাগ কৰক। যদি সেই ৱাল আউটলেটত পাৱাৰ ছুইচ থাকে তেন্তে ছুইচটো অন কৰিব লাগিব।
আপোনাৰ কম্পিউটাৰটোৰ কেবল দুডাল ডাইৰেক্টলি ৱাল আউটলেটত প্লাগ কৰিব পাৰে। কিন্তু ই উপদেশ নহয়, কাৰণ ইলেক্ট্ৰিকেল চাৰ্জে আপোনাৰ কম্পিউটাৰটো ডেমেজ কৰিব পাৰে। ষ্টেপ 8, যদি আপোনাৰ প্ৰিণ্টাৰ, স্কেনাৰ, ৱেবকেম বা অন্য পেৰিফেৰিয়েল আছে, তেন্তে এইবোৰক সংযোগ কৰিবৰ বাবে নিৰ্দিষ্ট পইণ্ট থাকে। বহুতো পেৰিফেৰিয়েল হ'ল সংযোগ কৰা আৰু ইয়াক চলোৱা। ইয়াৰ অৰ্থ আপোনাৰ কম্পিউটাৰত প্লাগ ইন কৰিলে এইবোৰক কম্পিউটাৰে অতি সোনকালে কাৰ্যকৰী কৰে। অন্য কিছুমান পেৰিফেৰিয়েলত ছফ্টৱেৰ জড়িত থাকে। ছফ্টৱেৰ ইনষ্টল কৰাৰ পাছত এই পেৰিফেৰিয়েলবোৰে কাৰ্য আৰম্ভ কৰে। যদি প্ৰয়োজন হয় পেৰিফেৰিয়েল ডিভাইচৰ লগত অহা ইনষ্ট্ৰাকশ্যনসমূহ অনুকৰণ কৰিব লাগে। সাধাৰণতে পেৰিফেৰিয়েলবোৰ অপচনেল আৰু যিকোনো সময়ত আপোনাৰ প্ৰয়োজন অনুসৰি এইবোৰ প্লাগ কৰিব পাৰে। আপুনি কম্পিউটাৰবোৰে ছেটআপ কৰাৰ সময়ত সকলো পেৰিফেৰিয়েল সংযোগ নকৰিলেও হয়। ছেটআপ সম্পূৰ্ণ, ইমানেই। আপোনাৰ কম্পিউটাৰৰ ছেটআপ সম্পূৰ্ণ হ'ল। এতিয়া এইবোৰ ব্যৱহাৰ কৰি কম্পিউটাৰ ষ্টাৰ্ট কৰিব পাৰে। আপুনি যদি কম্পিউটাৰৰ বিষয়ে আৰু অধিক জানিব বিচাৰে বা আমাৰ লগত জড়িত হ'ব বিচাৰে, তেন্তে আমাৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰক আৰু বেল আইকনটো প্ৰেছ কৰক আমাৰ লেটেষ্ট ন'টিফিকেশ্যনৰ আপডেটবোৰ পাবলৈ। লগতে ভিডিঅ'টো লাইক আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। ইয়াৰ পাছৰ লেচনত কম্পিউটাৰ কিদৰে ব্যৱহাৰ কৰা হয় তাৰ বিষয়ে অধিক জনোৱা হৈছে।